So hey guys, good morning guys. Guys, ratipa uthilu gasa dhuye hilu. Aru etia bajise 8ta hollo. To etia moi ratipa pua etia mane randhi boloi jam. Bolok guys, aap randhi boloi jam etia. Apnalokok pakghorot ni loi goi asu. এই ফালে মায়ে আঞ্জা কাটি আছে কসু আর তিতা কেরালা ভেন্ডি আর এয়া হচ্ছে ঢেকিয়া হাক এয়া গাইস মই চাউল ধুই আছো এতিয়া চাউলটো ধোয়া হলে তার পিছত ভাতখিনি বহাই দিম ভাতখিনি বহাই দিলো গাইজ এতিয়া পাক ঘৰত আছো মানে ডাঙৰ ঘৰৰ পৰা তলত নামি আহিছো আৰু এতিয়া মাৰ লগত ঢেকিয়া শাকখিনি বাছি দিম তো বলক গাইজ একেলগে বাছো আপোনালোকে আহক আৰু হওঁটো হৈছে কালি ধোৱা কাপোৰ কালি মাৰ লগত একেলগে ধোৱা কাপোৰ আৰু এইটো হৈছে আমাৰ সৰু ডাইনিং টেবুল নহয় গাইজ এইটো হৈছে টুল টুল মানে বহা টুল হয় কিন্তু ডাইনিঙৰ দৰে দেখি এনেকুৱা এটা ডাঙৰ ডাইনিং আছে আমাৰ তো তাৰে সৰু মানে হেটু হৈছে ইয়াৰ মা আৰু এইটো হৈছে পোৱালি এইটো চাও একদম সৰু মান টিকলু মান চাই মোৰ বহুত ভাল লাগে এইটো টুলটো মানে মই এইখনক মই সৰু ডাইনিং টেবুল বুলি নাম দিছো বাৰু আপোনালোকে মোৰ ডাইনিং টেবুলখন কেনে পালে কমেণ্ট যোগে কমেণ্ট কৰিব এইখনতে এতিয়া বহিম আৰু এয়া হৈছে শাক দেখিছেনে ঢেকীয়া শাক এয়া হাতিয়া বাছিম বাৰু আপোনালোকে ঢেকীয়া শাক খায় নে নাখায় কমেণ্ট যোগে কমেণ্ট কৰিব আৰু এয়া হৈছে কচু কচু গাইজ কচু দেখিছে গাইজ এয়া হৈছে দেখিছেনে গাখীৰ কচু এয়া হৈছে বগা কচু গাইজ বগা কচু আপোনালোকে খায় নে নাখায় আজি আমাৰ ঘৰত বগা কচু লৈ আনিছে বগা কচু লৈ আহিছে আজি এইফালে আছে তিতা কেৰেলা ভাজি হ'ব আৰু এইফালে আছে ভেন্দি ভেন্দি ভাজি হ'ব মায়ে ৰেডি কৰি ৰাখিছে কাটি আৰু এইফালে আছে ঢেকীয়া শাক ভাজি তো এতিয়া মই এইটো বাছিম মাক বাছি দিম আৰু এয়া ওপৰত আছে বগা কচু গাইজ বগা কচু এয়া গাইজ দেখিছেনে বগা কচু আৰু এয়া হৈছে গাইজ দেখিছেনে এয়া হৈছে ভেন্দি ভাজি হৈ গ'ল ইতিমধ্যে আৰু এইফালে গাইজ তিতা কেৰেলা ভাজি হৈ গ'ল তিতা কেৰেলা ভাজিটো লাৰি দি আছোঁ হৈ গ'ল আৰু প্ৰায় আৰু এইফালে গাইজ নহৰুৰ বাকলি এৰাই দি আছে দেউতাই এইফালে ভাত হৈ আহিল আজি বতৰ ডাবৰীয়া গাইজ আৰু দেখিছেনে এয়া কাপোৰ এয়া মায়ে কেঁতা শুকা দিছে কেঁতা কম্বল নহয় কেঁতা শুকা দিছে গাইজ
আৰু এয়া বিশেষ সাধন আৰু এই ফালে একদম কাপোৰ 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 সব কাপোৰ যিহেতু পূজা আহিছে আৰু পূজাৰ কাৰণে গোটেই সব কাপোৰ ধুই শুকা দিছে পূজাৰ আগতে সবখিনি সব চাফাই চাফাই কৰা হৈ আছে আৰু এয়া হৈছে আজিৰ বতৰৰ দৃশ্য আৰু গাইজ এয়া হৈছে দেউতা দেউতাই ভাজি কৰি আছে বলক গাইজ চাওঁ কি ভাজি কৰি আছে দেউতাই দেউতাই কি ভাজি কৰি আছে বলক চাওঁগৈ আৰু এয়া হৈছে ঢেকীয়া শাক ভাজি হৈ গ'ল পাকঘৰৰ পৰা ৰুমত আহিলোঁ গাইজ বাহিৰত বৰষুণ পৰি আছে গাইজ আমাৰ ফালে বৰষুণ পৰি আছে আপোনালোকৰ ফালে বৰষুণ পৰি আছে নেকি কমেণ্ট যোগে কমেণ্ট কৰক বাহিৰত বৰষুণ পৰি আছে মই বেক কেমেৰাৰে দেখুৱাই আছোঁ এইমাত্ৰ বৰষুণ আহিছে এয়া চাওক বৰষুণ বৰষুণ পৰিছে পুখুৰীত পানী পৰি আছে গাইজ মাৰ ৰন্ধা প্ৰায় হৈয়ে আহিল মই পাকঘৰৰ পৰা মোৰ ৰুমত আহিলোঁ এতিয়া কি কৰোঁ ভাবি আছোঁ বাহিৰত তামাম বৰষুণ পৰি আছে গাইজ আপোনালোকক এটা কথা কৈ দিওঁ যে আমাৰ ঘৰত সকলোৱে ৰন্ধা বঢ়া কৰে মানে মাতো ৰন্ধা বঢ়া কৰে মায়ে ৰন্ধা বঢ়া কৰাৰ লগতে ময়ো কেতিয়াবা ৰন্ধা বঢ়া কৰোঁ আৰু কেতিয়াবা দেউতাও ৰন্ধা বঢ়া কৰে আৰু মায়ে ৰান্ধি থাকিলেও দেউতাই গৈ পেলাই লাৰি দিয়ে ময়ো লাৰি দিওঁ আৰু দেউতাই মায়ে যদি ৰান্ধে তেতিয়া দেউতাই নহৰু চহৰুৰ বাকলি এৰাই দিয়ে আঞ্জা পাচলি কাটি দিয়ে আজি দেউতাও আঞ্জা পাচলি কাটি দিছে নহয় আজি কাটি দিয়া নাই চৰি গাইজ আজি মায়ে নিজে কৰি লৈছে মই শাক পাচলিবোৰ বাছি দিছোঁ আৰু ভাতটো বহাই দিছোঁ মই তো মানে সেনেকৈ হৈ যায় আৰু মায়ে অলপ কৰে দেউতাই অলপ কৰে মই অলপ কৰি দিওঁ গৈ পেলাই তেনেকৈ আমাৰ ঘৰত মানে সকলোৱে কাম কৰে কোনেও বহি নাথাকে সকলোৱে অলপ অলপ কৰে তো সোনকালে জলদি জলদি হৈ যায় বাৰু আপোনালোকৰ ঘৰত বাৰু কেনেকুৱা তো গাইজ আজিৰ ভিডিঅ'টো এইখিনিতে সামৰিছোঁ আকৌ এটা নতুন ভিডিঅ'ত লগ পাম আপোনালোক সকলোকে তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকক সুস্থ থাকক আৰু সদায় হাঁহি থাকক টাটা চি ইউ এগেইন